এভৰিৱান আজি ভাবিছোঁ বহুত দিনৰ পাছত তিল চিকেন বনাম বুলি আচলতে বহুত দিনে হ'ল তিল চিকেন খোৱা নাই আৰু সেইকাৰণে ভাবিলোঁ বনাওঁ আগতে বনাইছিলোঁ যদিও বহুত বেছি মছলাও তেনেকৈ নিদিওঁ বাৰু চিম্পলে বনাওঁ এতিয়াওতো মছলা তেনেকৈ খাব নোৱাৰোঁ তথাপিও একদম চিম্পল বনাম ব'লক আপোনালোককো দেখুৱাওঁ আপোনালোকে ট্ৰাই কৰি চাব বিৰাটেই ভাল লাগে আজি কেনেকুৱা হয় চাওঁচোন বোলক এতিয়া মই তিলখিনি অকণ ভাজি লৈছোঁ ফুটি উঠালৈকে তাৰপিছত ৰখাই দিছোঁ তাৰপিছত এতিয়া পিঁয়াজ এটা নহৰু এটা আদা অকণমান জলকীয়া অকণমান তেনেকৈ পিচি লৈছোঁ আৰু সেই একেটা বাতিতে আকৌ তিলখিনিও পিচি লৈছোঁ তেল দি লৈছোঁ যেনেকৈ মাংস ভাজে ঠিক তেনেকৈয়ে অলপ ডালচেনি এডোখৰ দি দিছোঁ আৰু যাতে অকণ ধুনীয়া গোন্ধ এটা আহে হালধি দিছোঁ নিমখ দিছোঁ আৰু অলপ মছলাখিনি ভালকৈ ভাজিছোঁ মছলা বুলিবলৈ মই গুড়া মছলা একোৱেই দিয়া নাই দেই এয়াই চিম্পল পিঁয়াজ নহৰু আদা জলকীয়া সেইকেইটাই দিছোঁ তাৰপিছত মাংসখিনি অকণ ডাঙৰ ডাঙৰ আছিলে সৰু সৰুকৈ কাটিলোঁ পিছে অকণমান সৰু সৰু হ'লে খাই ভাল লাগে চ' সেইকাৰণে মই সৰু সৰুকৈ কাটি ল'লোঁ তাৰপিছত আলু দি দিলোঁ কাৰণ পোৱালীয়ে আলুৱে বিচাৰে সেইকাৰণে আলু অলপ দিলোঁ তাৰপিছত অলপ ভাজি লৈ তিলখিনি দি দিলোঁ তিলখিনি মই পেষ্ট নিচিনা কৰি লৈছিলোঁ অকণ পানী দি যাতে সোনকালে সিজক আৰু তাতে সেইকাৰণে মিলাই লৈ এনেকৈ অলপমান দেৰি ফ্ৰাই কৰিলোঁ তাৰপাছত আমাৰ চিকেন হৈ গ'ল আৰু বনাই লৈ এতিয়া এনেকৈ লৈ লৈছোঁ এয়া এইখিনি গুডক হয় দেখিছেনে ত্ৰিপুৰাৰ স্পেচিয়েল হয় বেঙেনা পিটিকা নহয় কিন্তু পিটিকা বুলি আমি অসমীয়া হিচাপে পিটিকা বুলিয়ে ক'ম ইয়াক গুডক বুলি কয় অলপ শুকান মাছ জলকীয়া কিবা আৰু চজিনা সৰু কোমল একদম মিহি চজিনাটো খুন্দি মেলি বনাইছে তাই আৰু লগৰ এজনীয়ে দিছে দেই গুডক মই কেতিয়াবা ট্ৰাই কৰিম তেতিয়া আপোনালোকক দেখুৱাম এয়া মই চিকেন লৈছোঁ ইমানেই লৈছোঁ কাৰণ বহুত বেছি খাব নোৱাৰোঁ আৰু টেঙাডোখৰ এনেকৈও লৈছোঁ আৰু বাকী আমাৰ ল'ৰাটোৱে কি ক'ব বেটা কেনেকুৱা আছে ভাল টেষ্টি মজা আছে টেষ্টি না টেষ্টি আৰু খাই লওঁ এতিয়া আৰু এই কেইভাগ পাৰ্চেল যাব দেই এইকেইটা পাৰ্চেল লগৰ কেইজনীৰ কাৰণে অলপমান মৰম এয়া সিহঁতে তিল চিকেন বহুত দিনৰ পৰা কৈ আছিলে খাম বুলি চ' সেইকাৰণে আজি বনাইছোঁ যেতিয়া সিহঁতকো অলপ অলপ দিম কাৰণ সিহঁতে মোক প্ৰায়ে দিয়ে থাকে মানে কিবা নহয় কিবা দিয়ে থাকে গুডক দিব কিবা দিব সিহঁতে যি বনাই প্ৰায় দিয়ে চ' মোৰতো ইমান বনাব জনা বিধৰ বস্তু নাই তথাপি যি মানে তিল চিকেন যিহেতু খাম বুলি কৈছিলে সিহঁতে মই বনালোঁ চ' আজি পাৰ্চেল দি আছোঁ সিহঁতকো